গুলি যদি বেয়া পায় মই কি কৰিম জুবিনদাই যদি কয় যে বানপীড়িত লোকসকলক হেল্প কৰিব লাগে নিজৰ চিনেমাখনৰ কাৰণে প্ৰমোশ্যনৰ কাৰণেহে কাম কৰি থাকে নিজৰ চিনেমাখনৰ হেৰি সময়তহে উঠি পৰি লাগে লাগে আনকি নলবাৰীতে চিনেমা হল নাই কিন্তু মৰিগাঁৱত চিনেমা হল কি ফাৰ্ষ্ট ক্লাছ চিনেমা হল আছে মিলে না নিমিলাই দে মিলে না নিমিলাই দে কচোন অঁ মানুহ এনেহে কয় দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম নাযায় দে শুই শুই থাকিম অসমীয়া চিনেমা চাম আমি কিন্তু যামে আৰু দৰ্শক হিচাপে উলিয়ামে অসমীয়া চিনেমা নচলে কি কাৰণে লাগিলে ডিব্ৰুগড়ৰ ৰাস্তাটোৱে ঠেক হওক নহয় মানে তহঁতৰ এফালে আহিলেগে মূৰ খোৱা বন্ধ হৈ যাব মানুহৰ এনেহে কৈছো সঁচা কথা ক'লি মানুহে বেয়া পায় কুকুৰটো কথানো কিনো কমা চাই দে এইফালে চাওক এতিয়া এইটো ৰাস্তা এইটো ৰাস্তা চাওক দেই দেখাই নাপায় কি আহিছে না নাই ওৱা গৌ আহিলে পুৰা কনফাৰ্ম যাওঁ ৱাল খাত খোৱা কমাই দিয়া দিব পৰা এটা ৰাস্তা এইটো চাওক এইটো চাওক এনেকৈ মই গাড়ী চলাব লগা হৈছোঁ এতিয়া এয়া চাওক বিয়া পতা মানুহৰ অৱস্থা পোৱালীয়ে ছোৱালীয়ে পাপাক ভাল কষ্ট দিছা কিন্তু পাইছা বঢ়িয়া পাইছা দেই ডাঙৰ টিভি চাব আহিছো নাই আজি ডাঙৰ টিভি চাম দেই আজি চাম লোকেল উৎপাত কাৰণ হেৰিয়ে কৈছি আমাকে নি দেউৰী বসুমতাইয়ে কৈছে কি যে টেবলেট লৈ আহিব লাগে হেনো আৰু এইটো অলপ দৌৰা মোচনটো থাকিবই লাগিব বহুতে গালি দিছে এতিয়া চাব দেই জুবিন দা কৈছে কি দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম এতিয়া দৌৰ মাৰি গুলি যদি বেয়া পায় মই কি কৰিম জুবিন দাই যদি কয় যে বানপীড়িত লোকসকলক হেল্প কৰিব লাগে চবেই যদি হেল্প কৰে এইটো কি নেগলেক্ট কৰা হ'ল নেকি হ্যাঁ দৌৰি দৌৰি সেইকাৰণে আমি দৌৰি দৌৰি আহিছিলোঁ এতিয়া গালি দিছে এতিয়া হেৰি কেনি দেউৰী বসুমতাৰী দাই কৈছে কি হেৰি হাঁহি হাঁহিবৰ কাৰণে আহিব লগত টেবলেট লৈ আহিব এতিয়া আমি হাঁহি হাঁহি যাব লাগিব ভাল লাগিছে বেয়া লাগিছে আমিতো কমাই হয় না নহয় এতিয়া দৰ্শক এতিয়া যদি মোৰ কথাখিনি শুনি পেলাই গালি পাই থাকিলে নহ'ব না প্ৰথমে চাবাটো আহক ইণ্ডাষ্ট্ৰীটো জীয়াই লওক তাৰপিছত গালিখিনি পাওক মানে মোৰ ফিডবেকতে চিনেমা ইণ্ডাষ্ট্ৰীটো জীয়াই থাকিব না নাথাকে নিৰ্ভৰ নকৰে বাৰু কিন্তু চিনেমাখনৰ নামততো 150 টকা এটা হ'লেও দিছ মেইন কথা প্ৰথমে মানুহে চিনেমা চাবৰ কাৰণে আহিব লাগিব তাৰপিছত চিনেমাৰ ওপৰত চবেই ফিডবেক দিব লাগিব যেনেকৈ দোকানত সেই আগতেও কৈছোঁ দোকানত কাষ্টমাৰে যি বিচাৰে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিহে মালটো ৰাখে মানে দেই হ'ব অলপ পিছত দি আছোঁ কেমেৰাটো এইটো মোৰ কেমেৰাটো মানে পিছত দিয়া হয় এতিয়া ইয়াত দৰ্শক আহি গ'ল অলপ নো প্ৰব্লেম আজি চাম লোকেল উৎপাত হাঁহিম কান্দিম নাচিম থেংক ইউ এতিয়া আমি আছোঁ লেটিনত পেচাব কৰা জেগাত কাৰণ আমি চাব আহিছোঁ লোকেল উৎপাত আৰু পিছফালে কোনোবাই দৰ্জা খুলি দিছে একো নাই নো প্ৰব্লেম আমি লোকেল উৎপাতৰ কাৰণে পেচাব কৰি ল'ম এতিয়া খালি দেখা নাপাব এইখিনি ব্লাৰ হৈ আছে ধৰি লওক ব্লাৰ নহয় এইটো আমি ফ্ৰেমটো আমি কাটি লৈছোঁ মানে হাফ ক্লজকৈ লৈ লৈছোঁ ফ্ৰেম চবেই কাটি ল'ব দেই অঁ এইটো পানী অকণমান দি দিওঁ ন গুড স্বচ্ছ ভাৰত মিছন ইয়া এখন নাম্বাৰ ওৱান ফাল্টু চিনেমা চাম আজি কি চাবা নাম্বাৰ ওৱান ফাল্টু কি ফাল্টু এইটো পিছফালে দেখা পাবা লাষ্টত হয় না হয় হয় না থেংক ইউ চ' মাছ আমি এতিয়া অলপ বহি লৈছোঁ সময় কেইটা হ'ল সোমাব পাৰে বহি আছোঁ কোৱা আজি তুমি তুমি কেতিয়া চিনেমা হল আহি পাইছা ডাঙৰ টিভি চাই পাইছা কি চাই পোৱা নাই ন আজি চাব ফাৰ্ষ্ট টাইম এইয়া ফাৰ্ষ্ট টাইম ডাঙৰ টিভিত চাব ফাৰ্ষ্ট টাইমত মই ফাৰ্ষ্ট টাইম কি চাইছিলোঁ জানে ভুম ভুম আপুনি অসমীয়া চাইছিলে ফাৰ্ষ্ট টাইম কি সেইখনে বহুতে কয় কি চাইছিলে হলত প্ৰথম কি চিনেমা চাইছিলে হলত প্ৰথমটো পাহৰিছোঁ সৰুতে যদি কিবা চাইছোঁ নাজানো মনত পৰা চঞ্চুপুৰে চাইছিলে মই ধুম দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম এইটো লাগি চাওক এইটো মৰিগাঁৱৰ 1 নম্বৰ চিনেমা হল এতিয়া মৰিগাঁও জিলাখনৰ এতিয়া এই 1 নম্বৰ জিলাখনত আমি দৌমাৰি দৌমাৰি হওক চুচৰি চুচৰি হওক চিনেমা চাব আহিছোঁ কি ধুনীয়া চিট চাওক এইটো হ'ল 200 টকীয়া আৰু যদি অলপ পিছুৱাই যায় সেইটো 300 টকীয়া 300 টকীয়া আছিল নেকি ন
300 আছিল আৰু এটো যদি বহে আপুনি 150 অনলি 150 সুসুই সুসুই হ'ব পায় ডোমে ডোমে হ'ব পায় লোকেল উৎপাত খাব কানে বুলি কোৱা ইয়েছ এটা মই এটা আমাৰ দাদায়ে কৈছে লোকেল উৎপাত খাব কানে আহিব লাগে এটা কৈ দিছোঁ শুনি লওক মানে হে স্কিন অন সাইজ ডলবি সাউন্ড লিখা আছে নেকি ডলবি সাউন্ড নেকি আ ডলবি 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 ডিজিটাল ডলবি ডিজিটাল ডলবি নামটো ডলবি ডিজিটাল ন সাউন্ড কোয়ালিটি ডলবি ডিজিটাল ডলবি বুলি কলে বুঝি পায় ডলবি আচ্ছা ডলবি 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 ডিজিটাল কোয়ালিটি এখন স্ক্রিন আর মই এজালে তিনি কেখন চালাও তিনি খন চাইছো ইয়াতে মই কেজিএফ চাইছো 2 ইয়াতে মই রানওয়ে 34 লাস্ট গঙ্গা চাইছো আর এতিয়া কালি পহি ডিম্পু ভিডিওত আপোনালোকে দেখাই পাইছিল এটা সিনেমা হল বনাবৰ কাৰণে কিমান টকা লাগে আনকি নলবাৰীতে সিনেমা হল নাই কিন্তু মৈগাঁও সিনেমা হল কি ফার্স্ট ক্লাস সিনেমা হল আছে মই নলবাৰী কথাটো কৈছোঁ এইকাৰণে মানে নলবাৰী এখন বহুত ওপৰ জেগা মানে উপমালৰ জেগা হয় না নহয় আমাৰ ইয়াত ইমান ধুনীয়া চিনেমা হল আহিছে এতিয়া আমি ডৌমাই আহিলেও গালি খাং সুচৈ আহিলেও গালি খাং এয়া হ'ল বিমল বৰা আমি এতিয়া বেক টু বেক চিনেমা চাই আছোঁ এতিয়া ৰাইজে খালি এটাই কথা ডৌমাই গৈ পেলাই জুবিন দাক মানে আমি বোলে হেৰি কৈছোঁ অৱমাননা কৈছোঁ তাৰপিছত আমি যিটো অনুভৱ কৰিলোঁ সেই ফিডবেকটো দিলোঁ গংগাখনত এতিয়া বহুতে কৈ আছে যে আমি এখন চিনেমা বনাব লাগে মই এতিয়া বিমল দাকহে অনুৰোধ কৰিব পাৰিম আৰু মই বাৰু এইবিলাক অনুৰোধ নাই পাৰিলে বিমল দা ইন ফিউচাৰ এখন চিনেমা বনাই দিয়ক ভায়ে কৈছোঁ হেয়া ইচ্ছা আছে বুলি ক'লেই ভায়ে কলং ইচ্ছা আছে বুলি ক'লেই নাই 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 বিমল বৰাই আৰু শ্বৰ্ট ফিল্ম টৰ্ট ফিল্ম কৰি আছেতো আই লাভ ইউ জুবিন দা এনেকুৱা কিছুমান কিছুমান একদম ফাৰু বনাই আছেতো সেইকাৰণে মই মানে মুখৰ পৰা ওলাল ইচ্ছা আছে বুলি ক'লো ন এইটো বহুত শুনি ভাল লাগিছে এতিয়া কথা নহয় বুলি ৰাইজে ভাবিব নালাগে বোলে ই বেলেগৰ চিনেমা বেয়া পাই পেলাই তাৰমানে সি চিনেমা বনাইছে সেইটো বুলি নহয় মোৰ বেলেগৰ চিনেমা বেয়া হওক ভাল হওক তাক মোৰ সেইটোত মানে তেনেকুৱা ভাৱ নাই হা কিন্তু ভাল হ'বই লাগে অসমীয়া চিনেমা কিন্তু সেইটো ভাৱ লৈ পেলাই কোৱা নাই মই বহুত আগৰ পৰাই চাই এখন চিনেমা বনোৱা কথা ক'ব ভয় লাগে তুমি কিবা এটা ফিলিংছত কথা ক'বা মই কৈছোঁ কি যে গংগা চিনেমা এখনত ফিডবেক এটা দিলো অমুকটো ভাল হৈছে অমুকটো বেয়া হৈছে মোক বেয়া পাব কিন্তু মানুহ চিনেমা চাব নাহে কিন্তু কিয় চিনেমা চাব নাহে ইমান ধুনীয়া ফাৰ্ষ্ট ক্লাছ হে আগত য'ত নেকি ফেনে নুঘূৰে ফেনে হাৱা নাপাওঁ মানে যি আছিলে আমাৰ আগত মই এইটো অঁ ফুলি এ চি আৰামছে বহক না 150 আজি কি যায় 200 মিঠাতেলৰ দাম নাই চাওক ধুনীয়া মজা চাই লওক এবাৰ ভালকৈ দেখুৱাইছ এইটো ডিম্পু ভিডিঅ'টো চাই লওক এটা চিনেমা হল বনাবৰ কাৰণে কিমান টকা ডিম্পু ভিডিঅ'টো চাওক যে নলবাৰীতে চিনেমা হল হোৱা নাই মৈগাঁও চিনেমা হল হৈছে এতিয়া মানুহে আহিব লাগে প্লিজ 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 আহক আগতে সেইটোতো হয় কাঞ্চনজংঘা মই ৰাতিপুৱাকৈ গুৱাহাটীত চাইছোঁ বহুত চিনেমা মিছ কৰি দিছো তাৰমানে মই ঘৰত থাকো চাব নাপাওঁ মই তেতিয়া নিমিলাব ইয়াত থোৱা নাই ফুটককৈ আহিবলৈ চাই যাব পাৰিলোঁ নহয় বহুতটা সুবিধা গতিকে চিনেমা হলৰ কৰ্তৃপক্ষকো ধন্যবাদ দিছোঁ মই চিন্তা কৰি পেলাই কামটো কৰাৰ কাৰণে দেই নাই হয় হয় ৰাইট ঠিক কথা কৈছে কথাটো হ'ল কি চাওক এতিয়া আমি যদি ৰেষ্টুৰেণ্ট এখনত সোমাওঁ এতিয়া আহিলে এই অলপ কিবা এটা কৈ আছিলোঁ চাওক দোকান এখনত ৰেষ্টুৰেণ্ট এখনত যদি যায় যদি কিবা কাৰণত নিমখো জ্বলা বেছি হ'ল কৈ দিওঁ যে নিমখ বেছি হৈছে বা ইয়াত বেছি মছলা হৈছে ডেট মিনছ এইটো নহয় যে তেওঁক আমি বেয়া পাইছোঁ ৰেষ্টুৰেণ্টখনত ফিডবেক দিছোঁ যে এনেকুৱা হ'ব নালাগে ঠিক তেনেকৈ চিনেমা এখন যেতিয়ালৈকে দৰ্শকৰ ইচ্ছা দৰ্শকৰ আগ্ৰহ টো নাথাকিব তেতিয়ালৈকে চিনেমা এখন ভাল নহয় অসমীয়া ইণ্ডাষ্ট্ৰীটো ভাল নহয় বহুতে কলিকে বেয়া পায় কিয় ক'বা ইণ্ডাষ্ট্ৰী বেয়া হ'ব নহয় মানে চেণ্টিত কেতিয়াও চিনেমা নচলে আৰু সেইকাৰণে কৈছোঁ আমি এতিয়া চাব আহিছোঁ এখন নাম্বাৰ ওৱান ফাল্টু চিনেমা লোকেল উৎপাত একদম বঢ়িয়া থেংক ইউ আমাৰ মেম আছে কলেজৰ আমাৰ হায়াৰ ছেকেণ্ডেৰীত মেম আহিলে কি নাই
বেছি হাঁহিলো আৰু বহুত নম্বৰ হাঁহিলো, মানে কি কয় যে হাঁহিলে বয়স বাঢ়ি আয়ুস বাঢ়ে, আয়ুস বাঢ়ে, আয়ুস বাঢ়িছে বয়স কমি গৈছে সঁচাকে, বহুত ধুনীয়া, চবে আহিব লাগে চাবলৈ, ক'ব কিবা মানে চিৰিয়াছলি এখন লোকেল উৎপাত, মানে আপুনি গম নাপায় মানে কোনখিনি সময়ত কেনেকে হাঁহিব লাগিব, মানে তেওঁলোকে এনেকে মানে বস্তুবিলাক আনএক্সপেক্টেডকে উলিয়াইছে মানে মালটো ন, সঁচাকৈ ভাল হৈছে, একদম ছেটিছফাইড আৰু, মানে পইচাটো দি আপুনি মানে কেতিয়াও এই কি বৰিং হৈ গ'ল এনেকুৱা নহয়, মানে সঁচা মোৰ পেট বিষ আৰু মুখৰ সেই বিষাই গ'ল। এতিয়া কথাটো হ'ল কি, ফালটো নাম্বাৰ ওৱান ফালটো এইকাৰণে কৈছোঁ কি, এখন পুৰা কমেডি, মানে পেট বিষ আৰু গাল বিষ হৈ যাব আপোনাৰ, মানে যদি ভাল প্ৰডিউচাৰ আৰু ভাল ছাপৰ্ট কোনোবা এক্টৰ এক্ট্ৰেছ পায় নহয় এওঁলোকে কমেডিৰ ক্ষেত্ৰত অসমত, মই ভাবোঁ লোকেল উৎপাতৰ যিটো টীম কেনি বসুমতাৰী দাহঁতে বহুত ভাল কাম কৰিব পাৰিব, কমেডিৰ ক্ষেত্ৰত মানে দখল দিব পাৰিব, তাত যদি কে কে দাহঁতক মোহনহঁতক লৈ পেলাই কাম কৰিব পাৰে তাৰ কাৰণে টকা লাগিব, আৰু সেই আমাৰ যিসকল প্ৰডিউচাৰ ধৰি লওক যিয়ে প্ৰডিউচ কৰে তেওঁলোকেও এই চিনেমাখন চোৱাৰ পিছত তেওঁলোকেওতো বিচাৰি পাব কাৰ কোৱালিটি আছে কি নাই, তেনেকৈ যেতিয়া মিক্সআপ কৰি এটা ভাল এটা হেৰিয়াত কৰিব, কে জি এফখনতো চেঞ্জ হয় প্ৰডিউচাৰ এটা নাই, বা কিছুমান ভাল ভাল চিনেমাত চোৱা যায় যে এটাই প্ৰডিউচাৰ নাথাকে, বহুত প্ৰডিউচাৰ থাকে, ডেট মিনছ কি অসমৰ যিসকল আমাৰ ফিল্ম ইণ্ডাষ্ট্ৰীৰ ব্যক্তিসকল আছে আমি যদি চবেই একলগ হৈ মিলি পেলাই ভালকৈ কাম কৰিব পাৰোঁ নহয়, মই এটা কৈছোঁ, মই চবেই চাব আহক চিনেমা, গংগা চাওক, লোকেল উৎপাতখনো চাওক, ইয়াৰ পৰা ভাল ভাল যিকেইটা কনচেপ্ট বা যিকেইটা পইণ্ট আছে সেইকেইটা লৈ আমি যদি কাম কৰিব পাৰোঁ নহয় অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী বহুত আগলৈ যাব, যেতিয়ালৈকে অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী একতা নাথাকে, নিজৰ চিনেমাখনৰ কাৰণে প্ৰমোশ্যনৰ কাৰণেহে কাম কৰি থাকে, নিজৰ চিনেমাখনৰ হেৰি সময়তহে উঠি পৰি লাগে, তেতিয়ালৈকে অসমীয়া চিনেমা ভাল দিন কেতিয়াও নাহে, আৰু লবি যেতিয়ালৈকে চলিব মোৰ চিনাকি মানুহ কাৰণে তাক লওঁ তেতিয়ালৈকে কাম নহ'ব, চিনেমাখনত যাক প্ৰয়োজনীয় ব্যক্তি, যেনেকৈ সঞ্জয় দত্ত কে জি এফখনত কি আছিলে কিবা এটা আছিলে পাহৰি থাকিলোঁ নামটো কেৰেক্টাৰটো, সেই লৈ আহিলে, কিন্তু সঞ্জয় দত্ত মেইন ৰোল নহয়, কিন্তু ৰকি যিটো ইয়াছেহে মেইন ৰোল, তেনেকৈ লৈ আহিল, তেনেকুৱা নিচিনা লবি আৰু একতা যেতিয়ালৈকে নহয় অসমীয়া চিনেমা ভালৰ দিনত নাহে, মই নিজে তাৰমানে ভাবি পেলাই কথা এটা পাইছোঁ দেই, তাৰমানে অসমীয়া চিনেমা পাব্লিচিটিটোত হয়তো ময়ো আজিলৈকে সেইটো ভাবিব পৰা নাই, সেইটো বেলেগ হৈ মানে কিবা অসমত তাৰমানে বেলেগ এটা ষ্টাইলত পাব্লিচিটি এটা লাগে, কেনেকৈ কৰিব লাগে সেইটো ময়ো বিচাৰিব, এতিয়া তুমি আমাৰ ইয়াত লোকেল উৎপাত বুলি মোক ঘৰতে নাজানে, মইহে গম পাওঁ তাৰমানে লোকেল উৎপাত বুলি চিনেমাখন আহে, বহুতে গমেই নাপাওঁ, আপুনি মেছেজ দিছে মোক দুটা মানে যে মৰিগাঁও লাগিছে নেকি চিনেমাখন, তাৰপিছত আৰু এটা মিনিমাম কথা হ'ল কি, আমাৰ ইয়াত আচলতে হলটো কমিয়ে আৰু সেইটো চবেই জানে, এতিয়া আহিছিলোঁ বেয়া কথা ন, এনেকুৱা বস্তু প্ৰথম আনিব লাগিব যে মানুহখিনি চিনেমা হলটোৰ লগত কিবা এটা মতলব এটা আহিব লাগিব, তাৰপিছতহে চিনেমাখন চোৱা কথা, মানুহৰ চিনেমা হলৰ লগত ৰিলেশ্যনে নাই তাৰমানে আজিকালি, গম পাইছানে নাই, চিনেমা নাচায় বুলি ক'লে নহয় তাৰমানে, অ রিলেশন নাই, রিলেশন নাই, সিনেমা হল লগত রিলেশন নাই, আউট অফ